নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ এই ইউটিউব চেনেল শ্বাৰ্প ৱেব টিউটৰিয়েললৈকে স্বাগতম। বন্ধুসকল, আমি শিকি আছোঁ ৱেব ডিজাইনিং আৰু ৱেব ডিজাইনিঙৰ ভিডিঅ' ছিৰিজৰ এইটো আমাৰ ছেকেণ্ড চেপ্টাৰ হয়। বন্ধুসকল, আপোনালোক যদি ৱেব ডিজাইনিঙৰ ক্ষেত্ৰত একেবাৰে নতুন হয়, তেতিয়াহ'লে আপোনালোকে আমাৰ ৱেব ডিজাইনিঙৰ ফাৰ্ষ্ট ভিডিঅ'টো চাই লওক। তাত আমাৰ ভালদৰে বুজাই দিয়া হৈছে যে HTML কি হয়, ৱেব ডিজাইনিং কি হয়, HTML টেগ কি হয়, এইবোৰ সম্পূৰ্ণৰূপে ভালদৰে তাতে বুজাই দিয়া হৈছে। গতিকে সেইবোৰ যদি আপোনালোকে ভালদৰে চাই বুজি পায়, তেতিয়াহ'লে আপোনালোকৰ নেক্সট আগুৱাই যোৱালৈকে আপোনালোকৰ বুজিবলৈ প্ৰব্লেম নহয়। গতিকে বন্ধুসকল, আপোনালোকে ফাৰ্ষ্ট ভিডিঅ'টো চাই লওক। বন্ধুসকল, আমি বেছি দেৰি নকৰোঁ, আহক এতিয়া আমি কোডিং পাৰ্টলৈকে যাওঁ। কোডিং পাৰ্টলৈকে যোৱাৰ আগত আমাক দুটা বস্তুৰ প্ৰয়োজন হ'ব। এটা হ'ব আমাৰ ফল্ডাৰ, য'ত নেকি আমাৰ প্ৰজেক্টৰ ফাইল আৰু ইমেজবোৰ থাকিব, আৰু আমাক এটা লাগিব টেক্সট এডিটৰ। আপোনালোকে টেক্সট এডিটৰ যিকোনো ইউজ কৰিব পাৰে, মই চাবলাইম ইউজ কৰিছোঁ, আৰু তেনেকুৱা টেক্সট এডিটৰ আছে নোটপেড++, নোটপেড। গতিকে আপোনালোকৰ ইচ্ছামতে আপোনালোকে যিটো ইউজ কৰিব খোজে সেইটো ইউজ কৰিব পাৰে। তো বন্ধুসকল, এইটো হ'ল চাবলাইম টেক্সট এডিটৰ আৰু এইটো হ'ল আমাৰ ফল্ডাৰ। এতিয়া আপোনালোকে চাওক, ইয়াত এটা ইমেজ আছে আৰু এটা HTML ফাইল আছে। এতিয়া HTML ফাইলটোত মই নেম দি থোৱা আছে ইণ্ডেক্স। এতিয়া আপোনালোকে হয়তো ভাবিব পাৰে যে ইণ্ডেক্স কিয়? তো ইণ্ডেক্স দিয়াৰ মেইন কাৰণ এটাই, যেতিয়া আমি ৱেবছাইট এটা লাইভ ছাৰ্ভাৰত আপলোড কৰিম, তেতিয়া যেতিয়া ইউজাৰ এজনে আমাৰ ৱেবছাইটটো ডোমেইনত চাৰ্চ কৰিব, ডোমেইন দি কিনে, তেতিয়াহ'লে ব্ৰাউজাৰে কেনেকৈ গম পাব যে এইটো এটা এইটো যে হোম পেজ হয়। গতিকে তাতে সেই ফল্ডাৰটোত বহুতকেইটা পেজ থাকিব, এবাউট আছ পেজ থাকিব, কণ্টেক্ট আছ পেজ থাকিব, কিন্তু ব্ৰাউজাৰে গম পাব লাগিব যে হোম পেজটো ফাৰ্ষ্ট দেখুৱাব লাগিব। তো ব্ৰাউজাৰে কেনেকৈ গম পাব? তো সেইটো কাৰণে আমি যিটো হোম পেজ থাকে, সেই হোম পেজটো আমি ইণ্ডেক্স ফাইল বুলি যদি ছেভ কৰোঁ, তেতিয়াহ'লে যেতিয়া ইউজাৰজনে চাৰ্চ কৰিব, তেতিয়া ফাৰ্ষ্ট আউটপুটত হোম পেজটো দেখুৱাব। তো সেইটো কাৰণে এই ইণ্ডেক্স ফাইল ফাৰ্ষ্ট যিটো হোম পেজ আছে, সেইটো ইণ্ডেক্স বুলি ছেভ কৰাটো বহুতেই জৰুৰী। আৰু আপোনালোকে যেতিয়া নেক্সট প্ৰজেক্ট আপোনালোকে কৰিব, তেতিয়াহ'লে আপোনালোকৰ যিটো ফাৰ্ষ্ট হোম পেজ থাকিব, সেইটো আপোনালোকে সদায় ইণ্ডেক্স বুলি ছেভ কৰিব। তেতিয়াহ'লে ব্ৰাউজাৰে ফাৰ্ষ্ট হোম পেজটো আপোনালোকৰ ডিছপ্লেত, ব্ৰাউজাৰৰ যি ডিছপ্লেত আপোনালোকক ইণ্ডেক্স যিটো আপোনালোকৰ হোম পেজ আছে, সেইটো শ্ব' কৰাব। এইটো হ'ল চাবলাইম টেক্সট এডিটৰ। ইয়াতে আমি HTML কোডবোৰ লিখিম। এতিয়া আপোনালোকে ফাৰ্ষ্ট চাওক, ইয়াতে দি থোৱা আছে ডক টাইপ HTML। এইটো ডক টাইপ HTML। এতিয়া ডক টাইপ HTML দিয়াৰ মেইন কাৰণ এইটোৱেই, কাৰণ এই যিটো কমপ্লিট পেজ আছে, যিটো কমপ্লিট HTML পেজ আছে, এই পেজটো যে HTML5 ডকুমেণ্ট পেজ হয়। তো সেইটো ইণ্ডিকেট কৰিবৰ কাৰণে এই ডক টাইপ HTML লিখা হয়। নেক্সট আহিল HTML টেগ। HTML টেগ কি হয় অলৰেডি আমি ইন্ট্ৰডাকশ্যনত ফাৰ্ষ্ট ভিডিঅ'ত অলৰেডি দেখিছোঁ। তো HTML হ'ল এই যিটো কমপ্লিট পেজ আছে, এই পেজটো HTML পেজটোৰ এইটো ৰুট এলিমেণ্ট হয়। তাৰপিছত আহিল আমাৰ হেড টেগ, আৰু হেড টেগৰ ভিতৰত আমি অলৰেডি শিকিছোঁৱে মেটা ইনফৰমেশ্যন যিবোৰ টেগ আছে, সেইবোৰ আমি হেড টেগৰ ভিতৰত লিখিম। গতিকে আপোনালোকে হয়তো মেটা ইনফৰমেশ্যন টেগ বুলি কওঁতে বুজি পোৱা নাই। সেইখিনি আমি অকণমান যেতিয়া বেছি মাজলৈকে যাম, তেতিয়া আমি মেটা টেগ কি হয় সেইবোৰ আমি দেখিম, কিন্তু এতিয়া আপোনালোকে বুজি লওক। এতিয়া ইয়াৰ পিছত নেক্সট আহিল টাইটেল। এতিয়া টাইটেলত যদি আমি ইয়াতে কিবা টাইপ কৰোঁ, তেতিয়াহ'লে এইখিনি আমাক ক'ত শ্ব' হ'ব। এতিয়া আপোনালোকে চাব, ইয়াতে যদি মই SERVEWEB ছাৰ্ভ ৱেব, এতিয়া যদি মই ব্ৰাউজাৰত যাওঁ, এইটো যদি মই ৰাইট ক্লিক কৰোঁ, ৰাইট ক্লিক, তাৰপিছত আহিলে অ'পেন উইথ, তাৰপিছত গুগল ক্ৰম। এতিয়া আপোনালোকে চাওক, ইয়াতে আউটপুটটো ডিছপ্লেত একদম খালী আছে, ব্লেংক হৈ আছে, হোৱাইট হৈ আছে। কিন্তু আপোনালোকে চাওক, যিটো আমি ছাৰ্ভ ৱেব টাইটেল লিখিছোঁ, সেইটো ক'ত শ্ব' হৈছে? ইয়াতে। এইটো হ'ল ব্ৰাউজাৰৰ টাইটেল নেম। গতিকে আপোনালোকে টাইটেলত যি লিখিব, সেইটো আপোনালোকৰ ইয়াতে শ্ব' হ'ব। গতিকে আপোনালোকে বুজিলে টাইটেলটো কি হয়। আৰু এই কমপ্লিট পেজটো যে ব্লেংক হৈ আছে, ইয়াৰ কাৰণ হ'ল আমি অলৰেডি শিকিছোঁ, যেতিয়া আমি বডিৰ ভিতৰত যি লিখিম, সেইখিনিহে আমাৰ ইয়াতে ডিছপ্লে আউটপুটত শ্ব' হ'ব। কিন্তু এতিয়ালৈকেতো আমি বডিত একো লিখাই নাই, সেইটো কাৰণে আমাৰ ডিছপ্লেটো পূৰা ব্লেংক হৈ আছে। গতিকে এতিয়া আহক, আমি এবাৰ ইয়াতে বডিৰ ভিতৰত ছাপ'জ ফাৰ্ষ্ট আমি কি লিখিম,
এতিয়া যদি আমি ইয়াতে বডিৰ ভিতৰত ফাৰ্ষ্ট H1 তাৰপিছত H1ৰ ভিতৰত লিখিলোঁ SERVE serve WEB চাৰ্ভাৰ লিখিলোঁ। এতিয়া কণ্ট্ৰল এছ কৰিলোঁ আৰু ইয়াতে চাওক মই ৰিফ্ৰেছ কৰি দিছোঁ, ইয়াতে ডিছপ্লেত শ্ব' কৰি দিলে যে চাৰ্ভ ৱেব দেখিছে। আমি বডিৰ ভিতৰত যি লিখিম সেইটো ইয়াতে আমাৰ ডিছপ্লেত শ্ব' হ'ব। বন্ধুসকল, আপোনালোকক এটা কথা ক'বলৈ পাহৰি গৈছোঁ। ইয়াতে চাওক প্ৰত্যেকটো টেগৰে এটা ষ্টাৰ্টিং টেগ আছে, এটা ক্লজিং টেগ আছে। এতিয়া চাওক এইটো হেড টেগ আৰু এইটো হেড টেগ ক্লজ। তাৰপিছত এইটো চাওক টাইটেল আৰু এইটো টাইটেল ক্লজ। তাৰপিছত এইটো বডি টেগ আৰু এইটো বডি ক্লজ। তাৰপিছত এইটো H1 আৰু এইটো ইফালে এইটো H1 ক্লজ। মানে প্ৰত্যেকটো টেগৰ এটা ষ্টাৰ্টিং টেগ আছে আৰু এটা ক্লজিং টেগ আছে। ইমানখিনিলৈকে আপোনালোকে ভালদৰে বুজি পালে। এতিয়া ইয়াতে যদি আমি H1ৰ তলত যদি আমি ইয়াতে H2 দি দিওঁ তেতিয়াহ'লে কি হ'ব আপোনালোকক দেখুৱাই আছোঁ। ইয়াতে মই চেম সেইটোৱে লিখিলোঁ SERVE serve web WEB serve web। এতিয়া যদি মই কণ্ট্ৰল এছ কৰোঁ, এতিয়া ব্ৰাউজাৰ চাওক পাৰ্থক্যটো চাব আপোনালোকে। মই ৰিফ্ৰেছ কৰিছোঁ, এয়া চাওক এইটো ইয়াতকৈ অকণমান সৰু হৈ গ'ল। মানে এইটো ডাঙৰ H1টো হ'ল HTML-ৰ লাৰ্জ হেডিংটো। তাৰপিছত ইয়াতে যদি আমি H2 ঠাইত যদি এবাৰ H3 দি দিওঁ তেতিয়াহ'লে আপোনালোকে চাব ইয়াৰ পাৰ্থক্যটো। ইয়াতে মই কণ্ট্ৰল V কৰিলোঁ, এতিয়া মই ৰিফ্ৰেছ কৰিছোঁ, এয়া চাওক। তাৰপিছত ঠিক তেনেকৈ ইয়াতে আকৌ মই এইটো এইবাৰ লিখিলোঁ যে H4, আকৌ কণ্ট্ৰল V কৰিলোঁ, ছেভ, ৰিফ্ৰেছ। এতিয়া চাওক পাৰ্থক্যটো আপোনালোকে বুজি পালে। আমি নেক্সট আহিছোঁ, এইখিনি কাটি দিছোঁ, এইখিনি আপোনালোকক বুজিবৰ কাৰণে লিখা হৈছিল। এতিয়া আমি যদি ইয়াতে ছাপ'জ ৱেব পেজটোত আমি কোনোবা এঠাইত পেৰাগ্ৰাফ দেখুৱাব লাগে, তেতিয়াহ'লে আমি কি কৰিম, ফাৰ্ষ্ট পি টেগ ক্লজ কৰিলোঁ। এতিয়া আমি ইয়াতে মই অলপ কপি কৰি লৈছোঁ পেৰাগ্ৰাফ, মই এতিয়া পেষ্ট কৰি দিলোঁ। এতিয়া মই কণ্ট্ৰল এছ কৰিলোঁ আৰু এতিয়া ব্ৰাউজাৰত চাব, এয়া চাওক এই গোটেইখিনি পেৰাগ্ৰাফ আমাৰ পি টেগৰ ভিতৰত আছে। এতিয়া ইয়াতে যিটো AMET আছে, ইয়াতে আমাক ছাপ'জ এটা লাইন ব্ৰেক লাগে। এতিয়া আমি কি কৰিম, ইয়াতে মই ইয়াতে BR টেগ ইউজ কৰিলোঁ, মানে হ'ল এইটো কি বুজায়, লাইন ব্ৰেক। এতিয়া মই কণ্ট্ৰল এছ কৰিলোঁ, ছেভ কৰিম, চাওক এয়া তলত গুচি আহিল। মানে আমি লাইন ব্ৰেক কৰিবৰ কাৰণে বি টেগ ইউজ কৰোঁ। লাইন ব্ৰেক কৰিবৰ কাৰণে কি টেগ ইউজ কৰিব লাগে আপোনালোকে গম পালে। এতিয়া আপোনালোকে চাওক, ছাপ'জ এইখিনিত আমি ইটালিক কৰিব লাগে। ছাপ'জ লাইনটো আমাৰ যিটো অকণমান তেৰাকৈ আহে, এইটো ইটালিক কৰিব কাৰণে ইয়াতে আমি কি কৰিম, আই টেগ আৰু এইফালে আমাৰ আই টেগ এইটো ক্লজ কৰিলোঁ। এতিয়া মই কণ্ট্ৰল এছ কৰিলোঁ, ৰিফ্ৰেছ কৰিছোঁ, এতিয়া চাওক এইটো ইটালিক হৈ গ'ল। নেক্সট আমি ছাপ'জ এই যিটো NUNC আছে, এইটোত অকণমান বল্ড কৰিব লাগে আখৰটো। এতিয়া আমি কি কৰিম, ইয়াতে বি টেগ এটা আছে, বি টেগ ইউজ কৰিলে এইটো বল্ড হয়। এতিয়া চাব মই ইয়াতে এইটো এইটো টেগ আৰু ইফালে এইটো নেক্সট বি টেগ ক্লজ কৰিলোঁ। এতিয়া কণ্ট্ৰল এছ, এতিয়া ৰিফ্ৰেছ কৰিলোঁ, এতিয়া চাব এইটো দেখিছে, এইটো বল্ড হৈ গ'ল। এইবাৰ নেক্সট আণ্ডাৰলাইন আপোনালোকে চাওক, এই যিটো আছে এইটো ছাপ'জ আপোনালোকক এই লাইনটো আণ্ডাৰলাইন লাগে, তেতিয়া আপোনালোকে কি কৰিব, ইয়াতে এইটো ষ্টাৰ্ট কৰিলোঁ আৰু ইয়াতে ক্লজ কৰিলোঁ। এতিয়া কণ্ট্ৰল এছ, এতিয়া মই ব্ৰাউজাৰতে ৰিফ্ৰেছ কৰিছোঁ, আপোনালোকে চাওক এইটো দেখিছে, এইটো তলত আণ্ডাৰলাইন আহি গৈছে। ইমানখিনিলৈকে বুজি পালে। এতিয়া আমি নেক্সট আহিছোঁ লিষ্ট। এতিয়া আমি লিষ্ট কেনেকৈ বনাব লাগিব, ইয়াতে লিষ্ট বনাবৰ কাৰণে আমি HTML টেগ আছে এটা LI বুলি কিনে, LI মানে কি বুজায়, লিষ্ট। এতিয়া ইয়াতে মই HOME এইটোকে কপি কৰি লৈছোঁ, আপোনালোকক বুজিবৰ কাৰণে সুবিধা হ'ব। এইটো পেষ্ট, এতিয়া কণ্ট্ৰল এছ কৰিলোঁ, ৰিফ্ৰেছ কৰিলোঁ, এয়া চাওক এইটো লিষ্ট হৈ গ'ল। ইয়াত ডট যে আহিছে, মানে এইটো অলৰেডি এতিয়া লিষ্ট হৈ গৈছে, লিষ্টত কনভাৰ্ট হৈছে। এয়া দেখিছে
লিষ্ট আপোনালোকে বুজি পালে। এতিয়া আমাক যিটো আমাৰ ৱেব পেজ আছে তাত এটা ইমেজ লাগে, মানে ইমেজটো এইখিনি যে ৱেব পেজটোৰ এই যিখিনি ঠাই আছে এই ঠাইখিনিত আমাক এটা ইমেজ লাগে। এতিয়া আমি কি কৰিম, এটা HTML টেগ আছে img src হ'ল এইটো src মানে হ'ল চ'ৰ্চ কোড। এই যিটো ডাবল কোটেশ্যন আছে ইয়াৰ ভিতৰত আমি ইমেজৰ পাৰ্টটো দিম। এতিয়া ফল্ডাৰত আহিলোঁ, এয়া তাৰপিছত এইটো ৰাইট ক্লিক প্ৰপাৰ্টিজ গৈ কিনে এইটো ইমেজৰ নামটো কপি কৰিলোঁ আৰু এইটো কি ফৰ্মেটত আছে jpg, এইটো jpg ফৰ্মেটত আছে। এতিয়া ইয়াতে গ'লোঁ, ইমেজৰ নামটো পেষ্ট কৰি দিলোঁ .jpg, Ctrl+S, ছেভ কৰিলোঁ, ৰিফ্ৰেছ। এতিয়া চাওক ইয়াতে ইমেজটো আহি গ'ল। ইমেজ কেনেকৈ লগাই আমি গম পালোঁ। এতিয়া আমাক চাপ'জ আমাক এটা লিংক লাগে, সেই লিংকটোত ক্লিক কৰিলে যাতে আমি বেলেগ এটা পেজলৈ ৰিডাইৰেক্ট হ'ব পাৰোঁ। এইখিনিতে আমাক এটা লিংক লাগে। তেতিয়া আমি কি কৰিম, ইয়াতে আহিলোঁ, ইয়াতে আহি ইয়াতে এটা মই লাইন ব্ৰেক দি দিছোঁ দেই, যাতে এটা স্পেচ আহি যায়, তেতিয়া আপোনালোকৰ বুজিবলৈ সুবিধা হ'ব। ইয়াতে চাপ'জ আমি KNOWMORE no more, Ctrl+S, ইয়াতে ছেভ কৰিলোঁ। ইয়াতে চাওক no more আহিছে, কিন্তু ইয়াতে আজি আমি হোভাৰ কৰোঁ কিন্তু এইটো লিংক হোৱা নাই। কিয় হোৱা নাই? কাৰণ এতিয়ালৈকে আমি লিংকত কনভাৰ্ট কৰাই নাই। তো লিংকত কনভাৰ্ট কৰিবৰ কাৰণে আমি কি কৰিম, ইয়াতে আহিলোঁ, আকৌ আহি কিনে এই no more যে আছে ইয়াৰ আগত আমি এটা টেগ লগালোঁ HTML a মানে হ'ল এনকাৰ টেগ। এতিয়া এনকাৰ টেগ ক্ল'জ কৰিলোঁ। এতিয়া ইয়াৰ লাগিব এনকাৰ টেগৰ ভিতৰত আমি এটা হেৰি লিখিম যে href, তাৰপিছত ডাবল কোটেশ্যন, মানে hrefৰ ভিতৰত আমি কি লিখিম, যিটো আমি no more ক্লিক কৰাৰ পিছত য'ত আমাৰ ৰিডাইৰেক্ট হ'ব, এই যিটো no more আছে ইয়াতে ক্লিক কৰাৰ পিছত আমাৰতো কোনোবা এটা পেজলৈকে ৰিডাইৰেক্ট হ'ব লাগিব। তো সেই পেজটোৰ মানে পাৰ্টটো আমি ইয়াতে চাপ'জ about us about us.html, এতিয়া Ctrl+S। এতিয়া মই ইয়াতে ব্ৰাউজাৰত আহিলোঁ, এতিয়া ৰিফ্ৰেছ কৰিছোঁ। এতিয়া চাওক এইটো এটা লিংক হৈ গ'ল। ইয়াতে যেতিয়া মই হোভাৰ কৰোঁ আৰু যদি ইয়াতে ক্লিক কৰোঁ, এইটো আমাৰ ৰিডাইৰেক্ট হ'ব ঠিক, কিন্তু আমাৰ ব্লেংক দেখুৱাব, কাৰণ এইটো আমাৰ অলৰেডি পেজ নাই। সেইকাৰণে your file could not be exist, তো সেইটো কাৰণে আমাৰ ফাইল থাকিলে এইটো দেখুৱালে হয়, কিন্তু ফাইল নাই কাৰণে এইটো এনেকৈ দেখুৱাইছে। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ, কাৰণ ভিডিঅ'টো অলৰেডি বহুত দীঘল হৈ গৈছে আৰু দীঘল হৈ গ'লে আপোনালোকৰ বুজি পোৱাত অসুবিধা হ'ব। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব, আৰু যদি কিবা বুজিব থাকিলে বা কিবা সুধিব লগা আছে তেনেহ'লে মোৰ কমেণ্ট ছেকশ্যনত আহি কমেণ্ট কৰক। আকৌ পুনৰ নতুন ভিডিঅ' এটাৰে লগ পোৱাৰ আশাৰে আজিলৈকে মোক বিদায় দিয়ক। যদি আপুনি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু লগতে কাষতে থকা বেল আইকনটো ক্লিক কৰি দিয়ক, যাতে মই নতুন ভিডিঅ' আপলোড কৰাৰ পিছত ফাৰ্ষ্ট আপোনালোকে পায়।